ধনী হোৱাৰ সপোনেই কাল হল এই প্ৰতিষ্ঠানৰ। বিলাসিতাৰ বাবে আত্মসাত কৰিছিল গ্ৰাহকৰ ধন। পুলিচে মুখ খুলিব পৰা নাই সুন্দৰী বেংক বিষয়াৰ। বিলাসিতা উচ্চাকাংক্ষাই যেন বিপদ মাতিলে লাস্যময়ী বেংক বিষয়া ইফতিছান হক চৌধুৰীৰ। পূৰ্বতে কৰ্মৰত বেংকৰ গ্ৰাহকৰ নামত ইছু হোৱা এটিএম কাৰ্ডেৰে ধন উলিয়াই বিলাসী জীৱন কটাইছিল সুন্দৰী বেংক বিষয়াগৰাকীয়ে। কিন্তু দিন বেয়া আছিল। এগৰাকী ভুক্তভোগীৰ অভিযোগে অৱশেষত জালত পেলালে টকালুফি ইফতিছানক। বেংক বিষয়াগৰাকীৰ এই কাণ্ডক লৈ বৰ্তমান মহানগৰ আৰক্ষীয়ে ক্ষিপ্ৰগতিত চলাইছে তদন্ত। তিনিদিনৰ জিম্মাত লৈ আৰক্ষীয়ে সমগ্ৰ ঘটনা সন্দৰ্ভত বেংকৰ আৰু অন্য কৰ্মচাৰী জড়িত আছে নেকি জেৰা কৰিছে ইফতিছানক। কিন্তু আৰক্ষীৰ জেৰাত মুখ খুলিব বিচৰা নাই ইফতিছান হক চৌধুৰীয়ে। বেংক বিষয়াগৰাকীয়ে এই সন্দৰ্ভত মুখ নুখুলিলেও কিন্তু বেংকৰ অন্য বিষয়া কৰ্মচাৰী জড়িত থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। যথেষ্টখিনি তথ্য পাইছোঁ, এইখিনি মানে ইন দ্য ডিউ কোর্স অফ টাইম আমি আপোনালোকক জনাই দিম। কোনোবা জড়িত থাকিব পাৰে নে নাই এইটো চাই আছোঁ। কেছ উইথড্ৰলে বেছি আছে, কেছ উইথড্ৰল বেছি আছে। কিছুমান ধৰক মানে বিশালত উইথড্ৰল হৈছিল, তিনিটা তেনেকুৱা আছে। সেয়ে কেছ উইথড্ৰলে বেছি আছে। অনুসন্ধানত আমি পাইছোঁ এইটো যোৱা বছৰ ডিচেম্বৰ মাহৰ পৰা এটা উইথড্ৰলটো চলি আছিল, ডিচেম্বৰৰ পৰা জুনলৈকে এই উইথড্ৰলটো চলিছে। তিন নম্বৰ বেংক এইটো, যিটো বৰ্তমান এইটো তিন নম্বৰ বেংক, আগতে এইচ ডি এফ চিৰ আগতে আই চি আই চিত ইণ্টাৰ্নি হিচাপে আছিল, এই তিন নম্বৰ জব তেখেত। প্ৰাথমিক পৰ্যায়ত কম সময়তে ইফতিছানৰ ধনী হোৱাৰ সপোনেই যে গ্ৰাহকৰ ধন আত্মসাতৰ কাৰক হিচাপে পোহৰ লৈ আহিছে। বন্ধুৰ সৈতে পাৰ্টি, শ্বপিং আদিৰ নামত আন গ্ৰাহকৰ এ টি এম ব্যৱহাৰ কৰাৰো তথ্য পাইছে আৰক্ষীয়ে। এনে অৱস্থাত আৰক্ষীয়েও নিশ্চিত হৈছে যে কেৱল মাত্ৰ বিলাসিতাৰ বাবেই এই অপকৰ্ম কৰিছিল ইফতিছানে। ভিডিঅ' জাৰ্নেলিষ্ট পলাশ ঠাকুৰৰ সহযোগত বিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।